ভাৰতৰ নিৰ্বাচন আয়োগে অসমত সমৰ সমষ্টি নিৰ্ধাৰণৰ বাবে যি নিৰ্দেশনা দিছে এই নিৰ্দেশনাক আমি ক্ষুদ্ৰ ছাত্ৰ সন্থাই আমি আদৰণি জনাইছোঁ। ঐতিহাসিক অসম আন্দোলন হৈছিল আৰু অসম আন্দোলনৰ মূল বিষয়টোৱেই আছিল যে অসমত অসমৰ খিলঞ্জীয়া মানুহৰ ভাষা সংস্কৃতি পৰিচয় অস্তিত্ব অক্ষুণ্ণ ৰাখিব লাগে। আৰু ঐতিহাসিক অসম আন্দোলনৰ পিছত 1985 চনত অসম চুক্তি সম্পাদিত হৈছিল। অসম চুক্তিৰ 6 নম্বৰ দফাত অসমৰ খিলঞ্জীয়া মানুহক সাংবিধানিক ৰক্ষা কবচ দিয়াৰ প্ৰতিশ্ৰুতি আছিল। 85 চুক্তি হোৱাৰ পিছত 86 চনতেই আমি ক্ষুদ্ৰ অসম ছাত্ৰ সন্থাই প্ৰধানমন্ত্ৰীৰ ওচৰত আমাৰ দাবী আমি পেশ কৰিছিলোঁ আৰু সাংবিধানিক ৰক্ষা কবচৰ বিভিন্ন পৰামৰ্শাৱলীৰ ভিতৰত সমষ্টি পুনৰ নিৰ্ধাৰণৰ দাবীটো এটা অন্যতম দাবী আছিল। আৰু তাৰপিছত আমি দীৰ্ঘদিন ধৰি এই দাবীটো আমি কঢ়িয়াই আনিছিলোঁ। চুক্তিৰ প্ৰত্যেকটো দফাৰ ৰূপায়ণ হ'ব লাগে, 5, 6 সকলো দফা, আৰু একে সময়তে সাংবিধানিক ৰক্ষা কবচৰ সকলো বিষয় কাৰ্যকৰী হ'ব লাগে। অৱশেষত কাৰ বিৰোধী যেতিয়া আন্দোলন হৈছিল তেতিয়া কেন্দ্ৰীয় চৰকাৰে ন্যায়াধীশ বিপ্লৱ শৰ্মাৰ নেতৃত্বত এখন উচ্চস্তৰীয় কমিটি গঠন কৰিছিল। কমিটিখনত ক্ষুদ্ৰ অসম ছাত্ৰ সন্থা আমি অংশীদাৰ হৈ আছিলোঁ আৰু কমিটিখনে বিভিন্ন পৰামৰ্শ দিছিল। অসমৰ খিলঞ্জীয়া মানুহৰ সাংবিধানিক ৰক্ষা কবচ কি হ'ব লাগে, কেনেকৈ হ'ব লাগে, আৰু আমাৰ ভাষা সংস্কৃতি সুৰক্ষা কি ধৰণে হ'ব লাগে, ৰাজনৈতিক অধিকাৰ কেনেধৰণে সুৰক্ষিত হ'ব লাগে, মাটিৰ অধিকাৰ কেনেকৈ আমাৰ হাতত থাকিব লাগে, সকলো পৰামৰ্শ তাত দিয়া হৈছিল। তাৰে এটা অন্যতম পৰামৰ্শ আছিল অসমৰ সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ব লাগে। আৰু এটা দীৰ্ঘদিন ধৰি আমি কৰি অহা দাবীৰ পিছত আজি নিৰ্বাচন আয়োগে এই নিৰ্দেশনা দিছে। এই নিৰ্দেশনাক আমি আদৰণি জনাইছোঁ আৰু এই নিৰ্দেশনাৰ ভিত্তিত যি মডেলিটি প্ৰস্তুত কৰিব সেই মডেলিটি সম্পৰ্কত আমি আলোচনাৰ পোষকতা কৰিছোঁ। কিন্তু এইটো কথা একদম স্পষ্ট যে এইখন অসম আমাৰ অসম, এইখন অসম আমাৰ হৈ থাকিব লাগিব। আৰু এই আমাৰ অসম হৈ থাকিবলগীয়া হ'লে অসমত খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব থাকিব লাগিব, নিয়ন্ত্ৰণ থাকিব লাগিব আৰু সৰ্বকালৰ কাৰণে অসমৰ খিলঞ্জীয়া মানুহৰ হাতত ৰাজনৈতিক অধিকাৰ নিশ্চিত হ'ব লাগিব। আমাৰ এইখন অসমত খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব থাকিব লাগিব, নিয়ন্ত্ৰণ থাকিব লাগিব, সৰ্বকালৰ কাৰণে নিৰ্ণায়ক অধিকাৰ খিলঞ্জীয়া মানুহৰ হাতত থাকিব লাগিব। আৰু এতিয়া এই সমষ্টি নিৰ্ধাৰণৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ যেতিয়া প্ৰক্ৰিয়া আৰম্ভ হ'ব আমি বিচাৰিম যে অসমত খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব থকাকৈ, অসমৰ খিলঞ্জীয়া মানুহৰ নিয়ন্ত্ৰণ থকাকৈ আৰু অসমত খিলঞ্জীয়া মানুহৰ হাতত সৰ্বকালৰ কাৰণে নিৰ্ণায়ক অধিকাৰ নিশ্চিত হ'ব পৰাকৈ এই সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ব লাগিব। আৰু এতিয়া এটা আমাৰ কাৰণে এটা ঐতিহাসিক সুযোগ আহিছে। আমি অসমৰ সকলো খিলঞ্জীয়া মানুহে এই সুযোগ গ্ৰহণ কৰিবলৈ আমি আগবাঢ়ি যাব লাগিব আৰু সেইকাৰণে অসমৰ খিলঞ্জীয়া মানুহৰ এই বিষয়ত আমি অভিভাৱকত্ব বিচাৰিছোঁ। ক্ষুদ্ৰ অসম ছাত্ৰ সন্থাই গোটেই বিষয়টোৰ ওপৰত আমি চকু ৰাখি আমি আত্মনিয়োগ কৰি যাম যাতে এইবাৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ এই প্ৰক্ৰিয়াৰ জৰিয়তে অসমৰ খিলঞ্জীয়া মানুহৰ এই অসমখনত যাতে প্ৰভুত্ব নিয়ন্ত্ৰণ সৰ্বকালৰ কাৰণে যাতে নিৰ্ণায়ক অধিকাৰ নিশ্চিতভাৱে থাকে সেই বিষয়টো নিশ্চিত কৰিব পৰাকৈ আমিও আত্মনিয়োগ কৰিম আৰু এই বিষয়টো যাতে নিশ্চিত হয় তাৰ প্ৰতি আমি চকু ৰাখিম। এই বিষয়ত আমি অসমৰ ৰাইজৰ আমি অভিভাৱকত্ব বিচাৰিছোঁ। এটা ঐতিহাসিক সুযোগ আহিছে, এই সুযোগটো আমি অসমৰ খিলঞ্জীয়া মানুহে গ্ৰহণ কৰি আগবাঢ়ি যাব লাগিব। সমষ্টি পুনৰ নিৰ্ধাৰণটো অসম ৰাজ্যখনক লৈ হ'বতো, সমষ্টি নিৰ্ধাৰণৰ কথাটো একেবাৰে সুকীয়াই। এইটো ইলেকশ্যন কমিশ্যনে দিছে নিৰ্দেশনা, গতিকে অসমৰ ইলেকশ্যন কমিশ্যনে যিধৰণে নিৰ্দেশনা দিছে মই আমি কৈছোঁ এটা ঐতিহাসিক পটভূমি আছে। গতিকে অসমত জনবিন্যাস পৰিৱৰ্তন হৈছে, এতিয়া অসমত অবৈধ বাংলাদেশীৰ প্ৰৱজনৰ ফলত অসমৰ জনবিন্যাস পৰিৱৰ্তন হৈছে আৰু এইখন অসম আমাৰ হৈ থাকিব লাগিব। ঐতিহাসিক অসম আন্দোলনৰ যি পটভূমি সেই পটভূমিৰ কথা আমি মনত ৰাখিব লাগিব। অসম চুক্তিৰ 6 নম্বৰ দফা অনুসৰি সাংবিধানিক ৰক্ষা কবচৰ যি পৰামৰ্শ সেই পৰামৰ্শ আমি আগবঢ়াইছিলোঁ। বিভিন্ন পৰামৰ্শ আছে, ৰক্ষা কবচৰ এইটোৱে একমাত্ৰ পৰামৰ্শ নহয়, অসমত খিলঞ্জীয়া মানুহৰ সাংবিধানিক ৰক্ষা কবচৰ বিভিন্ন পৰামৰ্শ আছে। সেই বিভিন্ন পৰামৰ্শ আমি 86 চনতো দিছোঁ আৰু বিপ্লৱ শৰ্মাৰ নেতৃত্বত উচ্চস্তৰীয় কমিটিয়েও সেই সকলো পৰামৰ্শ দিছে। বিভিন্ন পৰামৰ্শ আছে, তাৰে এটা অন্যতম পৰামৰ্শ হ'ল সমষ্টি পুনৰ নিৰ্ধাৰণ। আমি পুনৰ কওঁ যে অসমত খিলঞ্জীয়া মানুহৰ প্ৰভুত্বৰ নিয়ন্ত্ৰণ নিশ্চিত হ'ব পৰাকৈ, সৰ্বকালৰ কাৰণে অসমৰ খিলঞ্জীয়া মানুহৰ এটা নিৰ্ণায়ক অধিকাৰ নিশ্চিত হ'ব পৰাকৈ এই সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ব লাগিব। নহয়, 6 নম্বৰ দফাটো সম্পৰ্কত বিপ্লৱ শৰ্মা কমিটিয়ে ইতিমধ্যে প্ৰতিবেদন দিছে য'ত আমি অংশীদাৰ হৈ আছোঁ। তাৰ বিভিন্ন পৰামৰ্শ আছে, তাৰ বিভিন্ন পৰামৰ্শত আমাৰ স্থানীয় নিকায় বিধানসভা সংসদত আমি 100% আসন বিচাৰিছোঁ, সকলো জাতি জনগোষ্ঠীৰ সমপ্ৰতিনিধিৰ উচ্চ সদন বিচাৰিছোঁ, মাটিৰ ওপৰত অধিকাৰ বিচাৰিছোঁ, ভাষা সংস্কৃতি সুৰক্ষাৰ আমাৰ দাবী আছে, আমাৰ চৰকাৰী বেচৰকাৰী সকলো কাৰ্যালয়ত
আমাৰ চি ডি কেটাগৰীত আমাৰ 100% থলুৱা নিবনুৱা চাকৰি সংৰক্ষণৰ কথা আছে, আমাৰ ইনাৰ লাইন পাৰ্মিটৰ কথা আছে, বিভিন্ন পৰামৰ্শ আছে। কিন্তু সকলো পৰামৰ্শৰ ভিতৰত অন্যতম পৰামৰ্শ আছিল সমষ্টি পুনৰ নিৰ্ধাৰণ। গতিকে আমাৰ ছাত্ৰখণ্ডৰ এটা দীৰ্ঘদিনীয়া দাবী। এই দীৰ্ঘদিনত আমি বিভিন্ন দাবীৰ ভিতৰত এইটো এটা অন্যতম দাবী। মই কোৱা নাই যে গোটেইবোৰ দাবী আমি ক'বলৈ যোৱা নাই, গোটেইবোৰ দাবীটো আমাৰ আছেই, চুক্তিৰ বাকীবোৰ দফাও আছেই নহয়, 5, 6 গোটেইবোৰ দফা আছেই, সেই গোটেইবোৰ বিষয় আছেই, বিষয়বোৰ বিষয়টো সমাধান হ'বই লাগিব। কিন্তু ইমান দিনৰ এটা দীৰ্ঘদিনীয়া দাবী আমি যুঁজি থকাৰ পিছত নিৰ্বাচন আয়োগে এটা আজি নিৰ্দেশনা দিছে, আৰু নিৰ্বাচনী আয়োগে যে সমষ্টি পুনৰ নিৰ্দেশনা দিছে, এই নিৰ্দেশনাক আমি আদৰণি জনাইছোঁ।